গাইজ আজি আমি 15 আগষ্টত ক'তো ফুৰিব যোৱা নাই, মাছ মাৰিম বুলি ভাবছোঁ। তো বৰশী এপাত আজি লৈ আহিলোঁ। তো আজি মাছ মাৰিম 15 আগষ্ট বুলি। কলা কলা কেঁচুই দি মাৰিম। আৰু বহুতে ঘিণ কৰিব পাৰে, কিন্তু কেঁচু খায়েই মাছে। আমি বৰশীত মাৰিলে বহুতে নাখায়, কিন্তু এনে নৰ্মেলিতো মাছে কেঁচু পোক পৰুৱা খায়, সেইবিলাক খাই জীয়াই থাকে। তো কেঁচুৰে মাৰিম বৰ্তমান। তো চাই থাকক আমি কিমান মাছ পাওঁ। এই বাঁহৰ তলে যাই আছোঁ। এয়া বাল্টিত ল'ম মাছখিনি, জীয়াই ল'ম, পানী লৈছোঁ। তো চাই থাকক কিমান মাছ পাওঁ আমি। এইফালে আছে নদী নহয় বাৰু, পানী যোৱা নলা। খুব ৰ'দো হৈ আছে। এইখন হৈছে অমিতা বাগান। তো বহুত গৰমচোন। এয়া ভাইটি মাৰিব দে, মোক বৰশী পাত দিচোন দেই, মই মাৰোঁ ফাৰ্ষ্ট। তো গাইজ চাই থাকক। মাছে নাই ধৰা, ভালকে দি। নাই, মাছ নাই, মাছ পোৱাই নাই গাইজ। দে এইবাৰ মই মাৰিম হা। এয়া ভাইটি মাৰি আছে, একো নহয় দে। এই গৰমত গাইজ এটাও মাছ পোৱা নাই, মাছ ধৰাই নাই। তো ইয়াত মাছ নাই, আমি জাগা চেঞ্জ কৰোঁ, এইবাৰ বেলেগ জাগাত যাম। অলপ নুঠাং দে, বেলেগ এটা জাগাত যাই আছোঁ এইবাৰ। সেইটো জাগাত মাছ নাপালোঁ, খুব ৰ'দ। এবাৰ এইফালে ক'ত নাপালোঁ গাইজ, আহিলোঁ এই হাত ধুই এইবাৰ। এনে বেকাৰ গৰমত এই বৰষুণ পৰিলে মাছ নধৰে। তো গাইজ হ'ব দিয়ক, ভিডিঅ'টো ইমানে। আৰু আগলৈকে ভিডিঅ' চাই থাকাৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিব। এই আমাৰ হেণ্ডচাম